আজি পবিত্ৰ গণেশ চতুৰ্থী। হিন্দু ধৰ্মৰ প্ৰচলিত প্ৰথা অনুসৰি আজি গণেশ চতুৰ্থীৰ দিনা ভক্তই পূজা অৰ্চনা আৰম্ভ কৰিছে গণেশ দেৱতাৰ। একে পৰম্পৰা ৰক্ষা কৰি কাজিৰঙাৰ ঐতিহ্যমণ্ডিত হাতীপাথৰ গণেশ মন্দিৰটো আয়োজন কৰা হৈছে গণেশ পূজাৰ। জনশ্ৰুতিৰ মতে স্বৰ্গদেউ গদাধৰ সিংহৰ স্মৃতি বিজড়িত কাৰ্বি পাহাৰৰ নামনিত হাতীৰ আকৃতিৰ শিলাখণ্ডই শিল্পীৰ হাতৰ পৰশত ৰূপ পাইছিল গণেশ দেৱতাৰ। কালক্ৰমত মাটিৰে অৰ্ধেক ঢাকি ধৰা গণেশৰ মূৰ্তিজনা দৃষ্টিগোচৰ হয় সেই স্থানত নতুনকৈ বসতি স্থাপন কৰা কাৰ্বি জনগোষ্ঠীৰ লোকসকলৰ। পাছলৈ অৱসৰপ্ৰাপ্ত সেনাবাহিনীৰ এজন লোকে স্থাপন কৰে মন্দিৰটো। তেতিয়াৰ পৰা হাতীপাথৰ গণেশ মন্দিৰত চলি আহিছে পূজা অৰ্চনা। ইফালে এই মন্দিৰটোৰ সৈতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰো আছে এক গভীৰ সম্পৰ্ক। নমস্কাৰ। হয়, ইয়াৰ বিশেষত্ব হৈছে এই মূৰ্তিখন মানে সেইখন মানে বহুতে মানে আহি ইয়াত দেখে যে এই মূৰ্তিটো কোনোবা বনাইছে এনেকুৱা বুলি ধাৰণা কৰা হয়। কিন্তু ইয়াত মানে জাতি কাষৰীয়া যিমানখিনি ৰাইজ আছে চবেই গম পাইছে যে এইখনৰ মানে কোনো বনোৱা নহয়, সেইখিনি নিজেই সুপ্ৰতি হোৱা মূৰ্তি। আৰু আগৰ পৰা সেইখিনি শুনা হৈছে। প্ৰথমটো তেতিয়াতো মন্দিৰ নাছিলে, এনেকুৱা হিচাপে আমি পকা স্থাপন কৰা নাছিলে, মাটিৰ লগতহে আছিলে এই মূৰ্তিখন। কিন্তু এই মূৰ্তিখন মানে বহুতে এনেকুৱা মানে ধাৰণা কৰিছিলে যে এই মূৰ্তিখন প্ৰত্যেক বছৰে অলপ অলপ অলপকৈ মানে ওলাই আছে। আগত মানে আমি শুনামতে এই মানে হাতী এই মূৰটোলৈকেহে ওলাই আছে এনেকুৱা বুলি শুনিছোঁ। কিন্তু এতিয়া মানে এইখিনি গোটেই গালৈকে মানে ওলাই গ'ল এতিয়া। হয়, ইয়াত বিশেষকৈ সেইটোৱেই। আৰু বিশেষ বহুতে ইয়াত মানে যিসকল ভক্তপ্ৰাণে এবাৰ আহি তেওঁলোকে কিবা এটা মানে মনোকামনাটো বিচাৰে, তেওঁলোকে বহুতে মানে পূৰ্ণ হোৱা বুলি মানে কিবা ধাৰণা কৰা হৈছে। আৰু বহুতে ইয়াত মানে আহি আহি তেওঁ নিজেই নিজস্ব হিচাপে ইয়াত দান দি থৈ যায়। আৰু এতিয়া বৰ্তমান যি দেখিছোঁ ইয়াত যিমানখিনি হৈ আছে বৰ্তমানলৈকে এই মানে মন্দিৰৰ পৰা আৰম্ভ কৰি ইয়াত যিমানখিনি হৈ আছে সেইখিনি চবেই নিজৰ ৰাইজৰ মানে ভক্তসকলৰ অনুদানৰ মতেহে এইখিনি হৈ আছে। হয়, ইয়াৰ ইতিহাস আছে। হয়, ইতিহাস মানে কি, ইয়াত এইখন মন্দিৰ আহোম ৰাজত্বকালত মানে সেইখিনি মানে মূৰ্তিটো তেতিয়াৰ পৰা মানে সেইখিনি গম পোৱা হৈছে বুলি শুনিছোঁ। আৰু ইয়াত ইতিহাসটো হৈছে কি, বিশেষকৈ ইয়াত মানে কাজিৰঙা, বিশেষকৈ ইয়াত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ইয়াত মানে জীৱ জন্তুৰে ভৰা এইখিনি মানে অঞ্চল। সেই অঞ্চললৈ মানে এই যে আমাৰ ওচৰতে গণেশ মন্দিৰ য'ত হাতীপাথৰ বুলি যেতিয়া প্ৰথমটোতে হাতীপাথৰ বুলিয়ে মানে মানুহে জনাজাত আছিলে, গণেশ মন্দিৰ বুলি তেতিয়া গম পোৱা নাছিলে। এতিয়াহে গম পোৱা হৈছে যে ইয়াত গণেশ মন্দিৰ বুলি, তেতিয়ালৈকেতো হাতীপাথৰ বুলিয়ে আছিলে মানে, কাৰণ এই পাথৰৰ পৰাহে মানে হাতী হৈছে। সেইটোৱে। আৰু সেইখিনিতে মানে ইয়াৰ পৰা, কাৰণ ইয়াত আমি গম পোৱা মতে প্ৰথম এইখিনি বাটেদি মানুহে অহা যোৱা কৰিবলৈ বহুত মানে ভয় কৰিছিলে ইয়াৰ যে কিবা এটা আছে বুলি। কিন্তু পাছলৈ যেতিয়া মানুহে গম পাইছে, যেতিয়া ভক্তসকলে আহিছে, তেওঁলোকে যিটো ভক্তসকলে আহি ইয়াত কিবা মানে সেৱা কৰিছে, তেওঁলোকে মনোকামনা কিবা এটা মানে বিচাৰিছে, সেইখিনি এতিয়া মানে তেওঁলোকে পূৰ্ণ হৈছে বহুতৰ। সেইকাৰণে এতিয়া বৰ্তমান আমি প্ৰত্যেক বছৰে আমি গণেশ চতুৰ্থীটো অনুষ্ঠিত কৰোঁ। আৰু মানে সেই গণেশ চতুৰ্থী সময়ত বহুতখিনি ভক্ত ৰাইজসকলে ইয়াত সমাগম হয়। আৰু বহুতে মানে ইয়াত মানে সেই মনোকামনাটোৰ লৈ মানে মানে বাঞ্ছাটো মানে সম্পূৰ্ণ কৰিবৰ কাৰণে বহুতে ইয়াত মানে গণেশ চতুৰ্থী দিনটো আহে আৰু অকল গণেশ চতুৰ্থী বুলি নহয় সদায় ইয়াত ভক্তসকলে সমাগম হয়। পিয়ুষ দাস, লোকেল 18 কাজিৰঙা।